এপলিনা এই মুহূর্তত অন্য এটা খবর লৈ আহিছো আৰু মাত্র কেইটামান মুহূর্ত বাকি আছে 10 বজাৰ লগে লগে আপোনাৰ বেংক একাউণ্ট চেক কৰক মোবাইললৈ অহা বেংকৰ নোটিফিকেশন চেক কৰক কিয়নো আজি ৰাজ্যৰ লাখ লাখ লোকৰ একাউণ্টত সোমাব সরকারি ধন কিন্তু কোনে কোনে লাভ কৰিব এই সরকারি ধন আমি ৰৈছো টাইমেটৰ দৰ্শকৰ বাবে সবিস্তারে এই খবৰটো ৰাজ্যৰ লাখ লাখ লোকৰ বাবে ভাল খবৰ মাত্র কেইটামান মুহূর্ত আৰু বাকি আছে মাজত মাত্র কেইটামান ঘণ্টা আৰু মাত্র কেইটামান মুহূৰ্তৰ ভিতৰতে আপোনাৰ বেংক একাউণ্ট আপুনি চেক কৰক আজি পুৱাই লাখ লাখ লোকৰ একাউণ্টত সোমাব সরকারি ধন পুৱা 10 বজাৰ লৈকে লৈ আপোনাৰ বেংকত আজি আপোনাৰ একাউণ্টত সোমাব আজি সরকারি ধন কোনে কোনে লাভ কৰিব এই ধন ৰাখি অৰ্থাৎ কাৰ কাৰ একাউণ্টত সোমাব এই সরকারৰ তৰফৰ পৰা দিয়া ধন অৰুণোদয় আসনের লাখ লাখ হিতাধিকাৰী একাউণ্টত জমা হ'ব 1250 টকা কৈ আপুনি যদি অৰুণোদয় আসনৰ অন্তৰ্ভুক্ত হয় অৰুণোদয় আসনৰ যদি হিতাধিকাৰী হয় তেওঁলোক তেনেহলে আপোনাৰ বেংক একাউণ্ট চেক কৰক বৃদ্ধ পেনচন আসনৰ ধন সোমাব আজি দিনটো একাউণ্টত বিধৱা পেনচন আসনৰ ধন জমা হ'ব একাউণ্টত ৰাজ্য চৰকাৰৰ অভিলাখী আসনৰ প্ৰতিখন আসনৰ অন্তৰ্ভুক্ত হিতাধিকাৰীক আজি দিয়া হ'ব ধন প্ৰতি মাহৰ 10 তাৰিখে হিতাধিকাৰী একাউণ্টত ধন সোমোৱাটো নিশ্চিত কৰিছে চৰকাৰে গতিকে আৰু মাত্ৰ কেইটামান ঘণ্টা বাকি আছে মাত্র কেইটামান মুহূর্ত বাকি আছে আপোনাৰ বেংক একাউণ্ট আপুনি চেক কৰক আপোনাৰ কোনটো বেংকত একাউণ্ট আছে সেই বেংকৰ একাউণ্ট আপুনি চেক কৰক মোবাইললৈ বেংকৰ এটা নোটিফিকেশ্যন আহে আপুনি সেই বেংকৰ নোটিফিকেশ্যনো চেক কৰক কিন্তু যদিহে আপোনাৰ বেংকৰ একাউণ্টৰ সৈতে আধাৰ কাৰ্ড যদি লিংক কৰা নাই পেন কাৰ্ড যদি লিংক কৰা নাই তেনেহলে কিন্তু আপোনাৰ একাউণ্টত জমা নহ'ব টকা গতিকে আপুনি প্ৰথমতে আপোনাৰ পৰীক্ষা কৰক বেংক একাউণ্টটোত লিংক হৈ আছেনে নাই আধাৰ কাৰ্ড পেন কাৰ্ড আৰু যদিহে লিংক হৈ আছে তেনেহলে আপুনি চিন্তা কৰিবলগীয়া কোনো কাৰণ নাই মাত্ৰ আৰু কেইটামান মুহূৰ্তৰ পিছতে আপোনাৰ বেংক একাউণ্টত সোমাব এই সরকারি ধন রাজ্য সরকার তরফৰ পৰা কেইবাখনো অভিলাখী আসনি লোৱা হৈছিল আমাৰ ৰাজ্যৰ প্ৰতিগৰাকী লোকৰ বাবে দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা লোকৰ বাবে কেইবাখনো অভিলাখী আঁচনি লোৱা হৈছিলে আৰু সমান্তৰালভাৱে ৰাজ্যৰ মহিলাসকলক স্বাৱলম্বী কৰি নিবলৈ ৰাজ্য চৰকাৰ আটাইতকৈ এখন খুবেই অভিলাখী আঁচনি অৰুণোদয় আঁচনি ৰাজ্যৰ লাখ লাখ মহিলাক স্বাৱলম্বী কৰি গঢ়ি তুলিবলৈ ৰাজ্য চৰকাৰে এই অভিলাখী আঁচনি আনিছিলে অৰুণোদয় আঁচনি এই আঁচনিৰ জৰিয়তে বহু মহিলা উপকৃত হ'ব পাৰিছে আৰু যিসকল মহিলাই মাহেকত 1250 টকাকৈ লাভ কৰিছে অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলে তেওঁলোকে যদি তেওঁলোকৰ এই প্ৰাপ্য ধন যদি ভাল কামত খটুৱাইছে অৰ্থাৎ যি দিশে তেওঁলোকৰ উপাৰ্জন হয় সেই উপাৰ্জনৰ ক্ষেত্ৰত যদি তেওঁলোকে ব্যৱহাৰ কৰিছে তেওঁলোকৰ বাবে নিশ্চিতভাৱে এই ভাল খবৰ গতিকে প্ৰতিটো মাহতে তেওঁলোকে চৰকাৰৰ তৰফৰ পৰা এই সুবিধা লাভ কৰি আহিছে আৰু ৰাজ্যৰ প্ৰতিগৰাকী মহিলাই অৰুণোদয় আঁচনিৰ অন্তৰ্ভুক্ত হ'বলৈ বিচাৰিছে যিসকলে নতুনকৈ আবেদন কৰি যিসকলে পোৱা নাই তেওঁলোকেও নতুনকৈ আবেদন কৰিছে কিয়নো যথেষ্ট অভিলাখী আঁচনি এৰি দিছে ৰাজ্যৰ মহিলাসকলৰ বাবে এই অৰুণোদয় আঁচনি গতিকে আজি অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলে তেওঁলোকৰ বেংক একাউণ্ট চেক কৰক আধাৰ কাৰ্ড পেন কাৰ্ড লিংক হৈ আছে নে নাই প্ৰথমতে আপুনি চাই লওক পৰীক্ষা কৰি আৰু তাৰপিছতে আপুনি বেংক একাউণ্ট চেক কৰক পুৱা 10 বজাৰ লৈকে লৈকে আপোনাৰ বেংক একাউণ্টত সোমাব চৰকাৰৰ তৰফৰ পৰা প্ৰেৰণ কৰা এই চৰকাৰী ধন আৰু সমান্তৰালভাৱে বৃদ্ধ পেঞ্চন আঁচনিৰ ধন সোমাব আজিৰ দিনটোত প্ৰতিগৰাকী বয়োজ্যেষ্ঠ লোক এটা নিৰ্দিষ্ট সময়লৈকে তেওঁলোকে কৰ্ম কৰি খাব খায় আৰু তাৰপিছত যেতিয়া তেওঁলোকে কৰ্ম কৰিব নোৱাৰা হৈ যায় তেনেহ'লে তেওঁৰ ঘৰখনত থাকিবলৈ কিছু সমস্যাৰ সন্মুখীন হয় কিয়নো প্ৰয়োজনীয় সা সুবিধাৰ বা প্ৰয়োজনীয় বস্তু কেইপদৰ কাৰণে সমস্যাৰ সন্মুখীন হৈ আহিছে আৰু বিশেষকৈ যিসকলৰ সতি সন্তান নাই তেওঁলোক অধিক সমস্যাৰ সন্মুখীন হৈ আহিছে গতিকে এইসকল বয়োজ্যেষ্ঠ লোকৰ হাতত সহায়ৰ হাত হৈ আহিছিল এই বৃদ্ধ পেঞ্চন আঁচনি গতিকে সেই বৃদ্ধ পেঞ্চন আঁচনিৰো অন্তৰ্ভুক্ত প্ৰতিগৰাকী হিতাধিকাৰীয়ে আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ ভিতৰতে বেংক একাউণ্ট চেক কৰক পুৱা 10 বজাৰ লগে লগে বেংক একাউণ্ট চেক কৰক তেওঁলোকে আধাৰ কাৰ্ড পেন কাৰ্ড যদি লিংক হৈ আছে তেওঁৰ বেংক একাউণ্টটো সোমাব চৰকাৰৰ তৰফৰ পৰা প্ৰেৰণ কৰা এই ধন আৰু একেধৰণে বিধৱা পেঞ্চন আঁচনি ৰাজ্য চৰকাৰৰ আন এখন অভিলাষী আঁচনি বিধৱা পেঞ্চন আঁচনিৰ জৰিয়তে ৰাজ্যৰ লাখ লাখ বিধৱা মহিলা যিহেতু উপকৃত হৈছে বিশেষকৈ যেতিয়া এগৰাকী পত্নী স্বামী খাৰা হৈ পৰে তেওঁ যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় আৰ্থিক সংকটত ভুগিব লগা হয় গতিকে সেইগৰাকী মহিলাৰ সহায়ৰ হাত হৈ আহিছে বিধৱা পেঞ্চন আঁচনি আৰু এই বিধৱা পেঞ্চন আঁচনিৰ অন্তৰ্ভুক্ত প্ৰতিগৰাকী হিতাধিকাৰীয়ে আজিৰ তেওঁৰ 10 বজাৰ লগে লগে বেংক একাউণ্ট চেক কৰক আৰু পেন কাৰ্ড আধাৰ কাৰ্ড যদি লিংক হৈ আছে তেনেহ'লে তেওঁৰ একাউণ্টটো সোমাব এই চৰকাৰৰ তৰফৰ পৰা প্ৰেৰণ কৰা ধন প্ৰতি মাহৰ 10 তাৰিখ চৰকাৰী কৰ্মচাৰী হওক বা বেচৰকাৰী কৰ্মচাৰী হওক যিসকল কৰ্মচাৰী আছে তেওঁলোকে এই নিৰ্দিষ্ট তাৰিখত তেওঁলোকৰ দৰমহা পাওক বা নাপাওক তেওঁলোকৰ পাৰিতোষিক পাওক বা নাপাওক কিন্তু চৰকাৰৰ এই যি আঁচনিসমূহৰ হিতাধিকাৰী আছে
তেওঁলোকে কিন্তু প্রাপ্য তেওঁলোকৰ নির্দিষ্ট সময়ত পাবই লাগিব আৰু তাৰ বাবে ৰাজ্য চৰকাৰ প্ৰতিখন অভিলাখী আসনৰ জৰিয়তে এটা নির্দিষ্ট সময় ধৰি দিয়া হৈছে যি ধৰণে ৰেশন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে অন্ন সেৱা সপ্তাহ ধৰি দিয়া হৈছে ঠিক এনে ধৰণে ৰাজ্য চৰকাৰ অন্য অভিলাখী আসনসমূহতো যি সমূহত ধন প্ৰদান কৰি আহিছে সেই আসনসমূহৰো দিন ধৰি দিয়া হৈছে প্ৰতিমাহৰ 10 তাৰিখ তাৰিখে তেওঁলোকৰ বেংক একাউণ্টত চৰকাৰী ধন সোমাবই গতিকে অৰুণোদয় আসনৰ পৰা আৰম্ভ কৰি বৃদ্ধ পেঞ্চন আসনি বিধবা পেঞ্চন আসনি বিকলাঙ্গ আসনি আদি সকলো আসনির ধন আজির পুয়া 10 বজার লগে লগে তেওঁলোকৰ নির্দিষ্ট ব্যাংক একাউন্টত সোমাব যিসকল হিতাধিকাৰীয়ে নিজৰ প্রয়োজনীয় যিসমূহ বাধ্যতামূলক নথিপত্র আছে সকলো নথিপত্র যদি আপডেট কৰি ৰাখিছে ব্যাংক একাউণ্টটোৰ সৈতে তেনেহলে তেওঁলোকৰ ব্যাংক একাউণ্ট পুৱা 10 বজার লগে লগে চেক কৰক আৰু বা সমীপত যদি ATM আছে তেনেহলে ATMটো তেওঁলোকে 10 বজার লগে লগে তেওঁলোকৰ টকা উলিয়াই আনিব পাৰিব আজি 10 তাৰিখ আৰু আজিৰ দিনটোতে পুৱা 10 বজাৰ লগে লগে তেওঁলোকৰ বেংক একাউণ্টত সোমাব প্ৰতিখন চৰকাৰী আঁচনিৰ এই অভিলাষী আঁচনিসমূহৰ ধন।